ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল মোৰ ভিডিওটো আজি এপাৰা ষ্টাৰ্ট কৰিছোঁ এ আমি বেটাৰী ৰিক্সাত গৈ আছোঁ গয়াৰ বুদ্ধ মন্দিৰ চাবলৈ এইটো হ'ল মোৰ ছেকেণ্ড ভিডিঅ' গুৱাহাটীটো গয়াৰ ট্ৰেভেলিঙৰ যিসকলে প্ৰথম ভিডিঅ'টো চোৱা নাই চাই ল'ব এয়া আমি গৈ আছোঁ চাওকচোন গয়াৰ পৰিৱেশ এয়া গয়াত বেছিভাগ গছ তাল গছ দেখিবলৈ পাব আমাৰ অসমত যে পাওঁ তাল আমি যে খাওঁ তাল সেই তালটো ইয়াত চাওকচোন কিমান গছ আছে এই সকলোবোৰ তাল গছে মানুহে থিয় দিলে টিং পাতি লগ পাই যাব তেনেকুৱা লাগিছে চাওকচোন আৰু ঘৰবোৰ সকলোবোৰ একে চাইজৰে হয় এইয়া ইমান ইমান চাপৰ চাপৰ টিকলা টিকলা ঘৰ দেখি কিবা কিবা লাগি গৈছে চাওকচোন এইয়া আমি আহি আহি পাই গ'লোঁ এইটো এটা মন্দিৰ হয় চাওকচোন এয়া আমি আহি গ'লোঁ এয়া মামে ভাগিনীয়েক নামিলে বহুত ধুনীয়া মন্দিৰ হয় ইয়াৰ ভিতৰত আমি বেছি টাইম নৰখিলোঁ ৰাম জানকী মন্দিৰ চাওকচোন ইমান ধুনীয়া হয় সেয়া বেছি টাইম ইয়াৰ ভিতৰত নোসোমালোঁ কাৰণ বাবুৱে নৌত চাফাৰী কৰে গয়াৰ বুদ্ধ মন্দিৰত আৰু আমি গৈ পোৱাৰ লগত আমিও নৌত চাফাৰী কৰি আছোঁ আমি এতিয়া চাফাৰীৰ কাৰণে গৈ বুদ্ধ মন্দিৰলৈ যাম আৰু এইটো ৰাম জানকী মন্দিৰ এইটো জগন্নাথ মন্দিৰ দেখাই আছোঁ আমি ইয়াৰ মন্দিৰৰ ভিতৰত বেছি টাইম নৰখিলোঁ মানে চাফাৰীৰ কাৰণে আৰু ইয়াৰ মন্দিৰৰ ভিতৰত মোবাইল নিবলৈ নিদিয়ে বা ভিতৰ ফালে দেখুৱাব পৰা নাই সেয়া জগন্নাথ মন্দিৰ হয় আৰু এইফালে বাবু আছে বাহঁত আছে আমি গোটেইকেইজনে আহিছিলোঁ এয়া বাবুৱে চাফাৰীৰ কাৰণে টেনশ্যন লৈ আছে গুচি যাব বুলি আৰু এতিয়া আমি গয়া বুদ্ধ মন্দিৰলৈ গৈ আছোঁ এইফালে চাব ঠাইবোৰ ইমান ধুনীয়া হয় বহুত ডিচিপ্লিন হয় বহুত চাফ চিকুণ এইফালে দেখাইছোঁ বহুত ধুনীয়া হয় ঠাইবোৰ আৰু এইফালে আমি এতিয়া গৈ গৈ এইফালে চাওকচোন ইমান ধুনীয়া হয় পৰিৱেশটো আৰু এইটো টাইমত আহি বেছিয়ে বেছি ভাল লাগিছে কাৰণ বহুত বেছি গৰম ইয়াত আৰু এইটো টাইমত অলপ ঠাণ্ডা লাগিছে পৰিৱেশটো আৰু এইফালে মই গৈ আছোঁ হাজবেণ্ডে ভিডিঅ' কৰি আছে এইফালে বাহঁতে আগে আগে গৈ আছে ইমান ধুনীয়া হয় চাওকচোন আৰু ইয়াৰ ভিতৰত মোবাইলবোৰ নিবলৈ নিদিয়ে সেইকাৰণে ভালদৰে ঠাইবোৰ দেখুৱাব নোৱাৰিলোঁ ইয়াৰ ভিতৰত বহুত ডাঙৰ এলেকা হয় ইমান ধুনীয়া ধুনীয়াকৈ লেম্প হাউচ আছে তাৰপিছত মানে বুদ্ধৰ ডাঙৰ ডাঙৰ মন্দিৰ এই মানে প্ৰায়ভাগ মন্দিৰ বুদ্ধৰে হয় এতিয়া আমি গৈ আছোঁ এয়া আমি আহি পাওঁতে পাওঁতে বুদ্ধৰ মন্দিৰ বন্ধ হৈ গ'ল বহুত দেৰি হৈ গ'ল এয়া আমি বাহিৰৰ পৰা কেইখনমান ফটো ক্লিক কৰিলোঁ যিহেতু ভিতৰৰ ফালৰ পৰা গেট বন্ধ আছে সেইকাৰণে বাহিৰৰ ফালৰ পৰা এনেদৰে ফটো উঠি কেইখনমান ক্লিক কৰি দেখা আমি আহিছিলোঁ বুদ্ধ মন্দিৰলৈ গয়াৰ বহুত ডাঙৰ মন্দিৰ ইয়াত মানে উট চাফাৰী হয় আমাৰ বাবুৱে উট চাফাৰী কৰিবলৈ আহিছিলে পিছত নাপালে বন্ধ হৈ থাকিলে মনটো দুখ নকৰিবা স্মাইল কৰি দিয়া আগত বহুত ধুনীয়া ধুনীয়া মন্দিৰ আছে আমি তালৈকে যাম বেল হয় আৰু বহুত বেছি গৰম কাৰণে আমি বেল জুচ খাই দিলোঁ যিহেতু বেল পেটৰ কাৰণে বহুত বেছি ভাল আৰু এই চাওকচোন ইমান ডাঙৰ ডাঙৰ বেল যে নাৰিকল তেনেকুৱা লাগিছে আমাৰ অসমত এনেকুৱা বেল দেখিবলৈ পোৱা নাযায় ইমান ধুনীয়া জুচ হয় বহুত বেছি খাই ভাল লাগিছে বহুত টেষ্টি হয় আৰু এয়া বাবুই মাকৈ খাই আছে আৰু এনেকৈ আমি বহুত কিবা কিবি খাই লৈ অলপ বজাৰ কৰিলোঁ বেছি বজাৰ কৰা নাই বাৰু এনে কিবা কিবি চাই ল'লোঁ
খাই লৈ ঘৰলৈ উভতিলোঁ। বহুত বেছি দেৰি হৈ গ'ল, এতিয়া বহুত বেছি ভোকো লাগিছে, আৰু এতিয়া আমি হোটেলত কিবা কিবি খাই ল'ম, ধুনীয়াকৈ খাই লওঁ আৰু এতিয়া ৰুমলৈ গৈ আছোঁ। এইয়া আহোঁতে আৰু এটা বহুত ধুনীয়া, এইটো চাইনাৰ মন্দিৰ হয়, বুদ্ধৰ মন্দিৰ, চাইনাৰ আকৃতিত বনোৱা হৈছে। কেইখনমান ফটো ক্লিক কৰিলোঁ, আপোনালোকক দেখুৱালোঁ, আৰু এয়া চাওক কেইখনমান ফটো দি দিলোঁ, কেনেকুৱা হৈছে ক'ব। আৰু এয়া গয়াৰ শেষ। এতিয়া আমি গয়াৰ পৰা ৰিটাৰ্ণ হওঁতে পাটনাত ৰখিলোঁ, এয়া পাটনা জুত সোমালোঁ। এই পাটনাৰ জুৰ ফটো, এয়া আমি পাটনাৰ জুৰ ভিতৰত পৰিৱেশ দেখুৱাইছোঁ। বহুত বেছি গৰম, সেইকাৰণে ইমানবোৰ ভালদৰে ভিডিঅ' কৰিব নোৱাৰিলোঁ, বহুত বেছি অশান্তি লাগি গৈছে। ইয়াত আমাৰ অসমত মানে তাত গুৱাহাটীতকৈ বহুত বেছি গৰম হয়, সেইকাৰণে ভালদৰে চাবলৈ নোৱাৰিলোঁ পৰিৱেশটো। এয়া চাওকচোন কিমান মানুহ হৈছে গৰমতো। ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। সকলোকে বাই বাই, আৰু ভাল লাগিলে লাইক কমেণ্ট কৰি দিব দেই। বাই বাই।